মই এটা আজি গোটা মাছৰ ৰেচিপি বনাব ওলাইছোঁ। কেনেকৈ বনাওঁ আপোনালোকক দেখুৱাম, ময়ো কেনেকৈ বনাওঁ আপোনালোকে চাই থাকিব। আহক এতিয়া কেনেকৈ বনাওঁ। এইকেইটা মাছ লৈছোঁ, তিনিটা মাছ লৈছোঁ। এই তিনিটা মাছ প্ৰথমতে ভাজি ল'ম, তাৰপিছত কেনেকৈ বনাওঁ আপোনালোকক দেখুৱাম, চাই থাকিব। কেৰাহী গৰম হৈ গ'ল, এতিয়া তেল দিছোঁ, ভাজি ল'ম। নিমখ হালধি দিম, নিমখ হালধি দি মিক্স কৰি ল'ব লাগিব। ধুনীয়া কৰি মিক্স কৰি ল'ম, তাৰপিছত ভাজি ল'ম। ভাজি ল'ম, কেৰাহী গৰম হৈ গ'ল। এতিয়া এইখিনি ভাজি ল'ম, পিঁয়াজ নহৰু গোটেইখিনি ভাজি ল'ম। প্ৰথমতে ভাজাৰ পিছত পিচি ল'ব লাগিব, মিক্সিত পিচি ল'ম। আজি ধনিয়া পাতৰ মাছৰ কাৰি বনাম, ধনিয়াৰ পাতেদি। এবাৰ মিক্সিত পিচি ল'ম। এতিয়া এইখিনি অলপমান ভাজি লৈছোঁ, এইখিনি মিক্সাৰত পিচি ল'ম। এইখিনি মিক্সাৰত পিচি ল'ম। পোৱা হ'ল। কেৰাহীত তেল দিলোঁ, অলপমান আৰু তেল দিলোঁ। তেজপাত দিছোঁ, আদাৰ গুড়া দিছোঁ, জিৰাৰ গুড়া, ৰং গুড়া, আৰু দিছোঁ নিমখ। পিচি থোৱা মছলাখিনি ঢালি দিম। ধনিয়াৰ পাতখিনি দিছোঁ, বটি থোৱা। এতিয়া ঢাকি দিছোঁ, 2-3 মিনিট পিছত দেখুৱাই আছোঁ। এতিয়া গৰম পানী দিছোঁ অলপমান।
আৰু অলপমান মিট মছলা দিম মিট মছলা দিছোঁ তাৰপিছত মাছখিনি দিম এতিয়া মাছ দিম মাছ দিছোঁ অলপ টাইমৰ কাৰণে ঢাকি দিছোঁ এতিয়া হৈ গ'ল এতিয়া নমাই দিম কেনেকুৱা হ'ল মিষ্টাৰক খাব দিম খাই মিষ্টাৰে জনাই আছে টেষ্ট কেনেকুৱা হ'ল মিষ্টাৰে জনাব কেনেকুৱা হৈছে মিষ্টাৰক খাব দিছোঁ খাই জনাব এতিয়া খাব আপুনি খাই জনাব কেনেকুৱা হৈছে ঠিক আছে ৱাইফে ধুনীয়াকৈ গোটা মাছৰ ৰেচিপি বনাইছে গোটা ফ্ৰাই মাছো দিছে লগতে বেঙেনাও দিছে এতিয়া মই খাই আপোনালোকক জনাই আছোঁ টেষ্ট কেনেকুৱা হৈছে চাওঁ কেনেকুৱা টেষ্ট হৈছে একদম বাপৰে বাপ মজা একদম টেষ্টি বঢ়িয়া হৈছে গোটা মাছ এতিয়া বাই বাই ফ্ৰেণ্ড বাই বাই ফ্ৰেণ্ড